চিকেন বিৰিয়ানী ৰেচিপি এটা শ্বেয়াৰ কৰিছোঁ। কেৰাহীতে দম দিব পৰাকৈ বিৰিয়ানীখিনি বনাইছোঁ। একেবাৰে সহজ, মাত্ৰ আমি কেইটামান টিপছ মন কৰিলেই বিৰিয়ানী খুব ধুনীয়াকৈ ৰেষ্টুৰেণ্টৰ দৰেই বিৰিয়ানীৰ টেষ্টটো পাব। আহক এতিয়া আমি দেৰি নকৰি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। আধা কেজি চিকেন খুব ভালদৰে ধুই লোৱাৰ পিছত ইয়াতে আদা, নহৰু, জলকীয়াৰ পেষ্ট, নিমখ, জলকীয়াৰ গুড়ি, জিৰা গুড়ি, ধনিয়াৰ গুড়ি, এচামুচ বিৰিয়ানী মছলা, 5 চামুচ দৈ দিলোঁ ইয়াতে, আৰু অলপমান সৰু সৰুকৈ কাটি লোৱা ধনিয়া পদুনাৰ পাত দি ভালকৈ গোটেইখিনি সানি ল'লোঁ। বিৰিয়ানীত পিঁয়াজৰ পৰিমাণটো অলপ বেছিকৈয়ে লাগে আৰু কাটি থাকোঁতেও সময়টো বহুত গুচি যায়। গতিকে আজি মই বিৰিয়ানীৰ কাৰণে পিঁয়াজখিনি এনেকুৱা এটা চপাৰতে চপ কৰি ল'ম। চপাৰত এনেকৈ চপ কৰি ল'লে 2 মিনিটমানৰ ভিতৰতে হৈ যায়। মিক্সিত পিছোঁতে খালি মিক্সিৰ মোডটো পালছ মোডত ৰাখিব আৰু 1 মিনিটমানৰ কাৰণে পিচিলেই পিঁয়াজখিনি ৰেডি হৈ যাব। পিঁয়াজখিনি এয়া মই অলপ ডাঙৰকৈ এনেকৈ চপ কৰি লৈছোঁ। বিৰিয়ানীৰ কাৰণে চাউলখিনি খুব ভালদৰে ধুই মাত্ৰ 20 মিনিটৰ কাৰণে তিয়াই ৰাখিছোঁ। আৰু বিৰিয়ানীৰ কাৰণে বাসমতিৰ যিটো অলপ দীঘলীয়া চাইজৰ চাউল আহে সেইটো ব্যৱহাৰ কৰিব। বহুত বেছি দীঘলীয়াটোও নহয়, যোনটো অলপ মিডিয়াম দীঘলীয়া টাইপৰ সেইটো ল'ব। তেতিয়া বিৰিয়ানীৰ টেক্সচাৰটো ভাল হ'ব আৰু লগতে তেতিয়া টেষ্টটোও ভাল হ'ব। 500 গ্ৰাম চিকেনৰ কাৰণে ইয়াতে মই 400 গ্ৰাম বাসমতি চাউল ব্যৱহাৰ কৰিছোঁ। অলপমান পিঁয়াজ আমাক লেয়াৰিঙত লাগিব, গতিকে সেইখিনি আঁতৰাই ৰাখিলোঁ। এতিয়া ইয়াতে এচামুচ ঘিউৰ সৈতে মেৰিনেট কৰি ৰখা চিকেনখিনি দি চিকেনখিনি খুব ভালদৰে ভাজি লৈছোঁ। এতিয়া বিৰিয়ানীৰ কাৰণে চাউলখিনি অলপ বইল কৰি ল'ম, গতিকে পানী অলপমান ভালকৈ উতলিব দিলোঁ। ইয়াতে মই অকণমান চেফ্ৰন গাখীৰত তিয়াই ৰাখিছোঁ, সেইখিনি আমি পিছত ব্যৱহাৰ কৰিম। চিকেনখিনিও আমাৰ প্ৰায় ৰেডি হৈ গৈছে। একেবাৰে শেষত এটা বিলাহী দিলোঁ। পানীখিনি ভালকৈ উতলাৰ পিছত ইয়াতে এতিয়া আধা ফাল নেমুৰ ৰস, তেজপাত, লং, ইলাচি, ডালচেনি আৰু চাউলখিনি দিলোঁ। চাউলখিনি টুকি ৰাখিছিলোঁ 20 মিনিটৰ পিছত। এতিয়া এইখিনি মাত্ৰ 70% মান সিজালেই হ'ব। চাউলখিনি সম্পূৰ্ণ সিজাব নালাগে। আৰু এইখিনি 3 মিনিটমানৰ ভিতৰতে মোৰ ৰেডি হৈ গৈছে। লগে লগে চাউলখিনি টুকি ৰাখিলোঁ আৰু এতিয়া গৰমে গৰমে চাউলখিনি ওপৰত পূৰা ভালকৈ কভাৰ কৰি দিলোঁ। গোটেই ভাতখিনি দি লোৱাৰ পিছত ইয়াত এতিয়া ভজা পিঁয়াজ, ধনিয়া, পুদিনাৰ পাত, যিখিনি কেশৰ গাখীৰত তিয়াই ৰাখিছিলোঁ সেইখিনি দিলোঁ। ইয়াতে আপোনালোকে ফুড কালাৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই ফুড কালাৰ ব্যৱহাৰ কৰা নাই। আৰু ইয়াতে গোলাপ জল দিব পাৰে, কেৱৰা ৱাটাৰ দিব পাৰে। সেইখিনি বস্তুও মই ইয়াতে দিয়া নাই। মই এচামুচ ঘিউ, অকণমান গৰম মছলা আৰু অলপমান বিৰিয়ানী মছলা ওপৰত দিলোঁ। এতিয়া এইখিনি চাউলখিনি বইল কৰোঁতে যিখিনি পানী অলপমান ৰাখি দিছিলোঁ, প্ৰায় 5-6 চামুচমান পানী এনেকৈ চাইডে দি দিছোঁ। আৰু এতিয়া গেছটো অফ কৰি থোৱা আছে। এতিয়া বিৰিয়ানীখিনি দম দিম আৰু এই প্ৰচেছটো আটাইতকৈ সহজ। যিখন ঢাকোন লৈছোঁ সেই ঢাকোনখনতে খুব ভালদৰে গামোচা বা কটনৰ কাপোৰ এখনে এনেকৈ ভালকৈ মেৰিয়াই দিছোঁ। তেতিয়া বিৰিয়ানীৰ ভিতৰৰ যিটো ফ্লেভাৰ সেইটো খুব ধুনীয়াকৈ ৰৈ যায়, লগতে টেক্সচাৰটোও ভাল হয়। কেৰাহীখন ডাইৰেক্ট নিদি এনেকৈ এখন তলত ডাঠ টাৱা দি লৈছোঁ, তেতিয়া তলত লাগি ধৰাৰ চান্স নাথাকে। 5 মিনিট প্ৰথমতে মিডিয়াম হিটত আৰু 15 মিনিটৰ কাৰণে ল' হিটত বিৰিয়ানীখিনি দম দিলোঁ। আৰু এয়া আমাৰ বিৰিয়ানী ৰেডি হৈ গ'ল। গেছটো অফ কৰাৰ পিছত মই আৰু 20 মিনিটৰ কাৰণে তেনেকৈয়ে ৰাখি দিছিলোঁ। বিৰিয়ানীৰ লগত খাবলৈ অলপমান প্লেইন ৰাইতা বনাইছিলোঁ। ৰাইতাখিনিও ছাইডতে লৈ ল'লোঁ। আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ।